মই এক্টিং বা মডেলিং এবোৰ কৰি ভাল পাওঁ কিন্তু মোৰ যিটো বডি শ্বেপ এটো প্লাম্পি হয় তো এটো কারণে মানুহবিলাকে কোয়েশ্চন কৰা ষ্টাৰ্ট কৰিছিলে যে এটো বডি শ্বেপ এনেকুৱা হয় কেনেকে মানে এটো লাইনত যাব পাৰিবা বহুত মানে ডিপ্রেস হৈ গৈছিল এতিয়া সময় নিজক চিনি পোৱাৰ এতিয়া সময় চকুত চকুত হৈ কথা কোৱাৰ ITX Tesla presents Rupohi, the makeover show. এতিয়া সময় জগত জিনাৰ প্ৰতি দেওবাৰে সন্ধিয়া 6:30 বজাত কেৱল ৰেঙনিত ITX Tesla presents Rupohi, the makeover show. ITX Tesla, real cosmetics for real people.